তাৰ পৰা আতৰি যাওক আকাশৰ পৰা আকাশ মাৰ্গেৰে বিমানেৰে কিছু লিফলেট পেলাই দিয়া হৈছে চাৰিওফালে জনসাধাৰণ ভয়ত এনেই তেওঁলোক আতংকত তেওঁলোকে প্ৰতিটো মুহূৰ্ত পাৰ কৰি আছে আৰু তাৰ মাজতে এই লিফলেটবোৰ আকাশৰ পৰা বিয়পি পৰিছে চাৰিওফালে সেই লিফলেটবোৰত সেই সৰু সৰু কাগজৰ টুকুৰাবোৰত কোৱা হৈছে যে চহৰ খালী কৰক কেইটামান নিৰ্দিষ্ট পথ দিয়া হৈছে তাত সেই পথেৰে দক্ষিণৰ পালে ফালে গুচি যাওক নমস্কাৰ স্বাগতম জনাইছোঁ আমাৰ ডিজিটেল লাইভত এই মুহূৰ্তত স্বাভাৱিকতে অনুমান কৰিব পাৰিছে যে এখন যুদ্ধৰ কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ আৰু এই যুদ্ধখন আন একো যুদ্ধ নহয় এই যুদ্ধখন হৈছে গাজাত চলি থকা যুদ্ধখনৰ কথা এফালে ইজৰাইল এফালে হামাছ আৰু তাৰ মাজত এই সাধাৰণ প্ৰায় ডেৰ লাখৰ পৰা 3 লাখ যি গাজা চহৰৰ বাসিন্দা তেওঁলোকে আকৌ এটা ভয় আতংকৰ মাজত দিন অতিবাহিত কৰিবলগীয়াত পৰিছে কিয়নো গাজা চিটি এডোখৰ এটা ডাঙৰ ঠাই তাত প্ৰায় 2.5 লাখমান পপুলেশ্যন জনসংখ্যা থকা এখন ঠাই তাত ইতিমধ্যে এনেকুৱা ধৰণৰ ঘটনা তেওঁলোকে ইয়াৰ পূৰ্বেও আৰম্ভণিতেই যুদ্ধৰ তেওঁলোকে দেখিছে তেওঁলোকৰ অভিজ্ঞতা হৈছে আকৌ তেওঁলোকক ঘৰৰ পৰা আঁতৰি যাবলৈ কোৱা হৈছে তেওঁলোকক দক্ষিণৰ ফালে গুচি যাবলৈ কোৱা হৈছে যে আমি বাছি দিয়া নিৰ্দিষ্ট বাট দুটা লওক সেইফালেৰে গুচি যাওক আৰু গৈ আশ্ৰয় লওক দুটা নিৰ্দিষ্ট কেম্পত এই মুহূৰ্তত এই যুদ্ধখন ইজৰাইল হামাছৰ যুদ্ধখন আৰু কিমান দিন চলিব 10 মাহ চলি আছে এই 9টা মাহে যুদ্ধ এফালে যদি ইজৰাইলে আগ্ৰাসী মূৰ্তি ধৰিছে কোনোবা এখন ঠাইত ক'ৰবাত হামাছে সেই ঠাইখনৰ পৰা আঁতৰি গৈ আকৌ মূৰ দাঙি উঠিছে মুঠৰ ওপৰত যুদ্ধৰ কেতিয়া অন্ত হ'ব তাৰে কোনো যেন উত্তৰ নাই কাৰোৰে হাতত এই মুহূৰ্তত চাবলৈ গ'লে ইজৰাইলৰ পৰা পণবন্দী কৰি লৈ যোৱা হামাছে ইজৰাইলী নাগৰিকক এতিয়াও পণবন্দী কৰি ৰাখিছে প্ৰায় 100মান লোক এতিয়াও ইজৰাইলৰ নাগৰিক এতিয়া হামাছৰ হাতত পণবন্দী হৈ আছে আনহাতে ইজৰাইলে দাবী কৰি আহিছে যে হামাছে সাধাৰণ মানুহৰ মাজত থাকি হামাছে ঘাটি পাতি লৈছে আৰু সেই ঘাটিবোৰৰ পৰা ইজৰাইলৰ সেনাৰ ওপৰত হামাছে আক্ৰমণ কৰিছে আৰু এই অভিযোগটোৰ সৈতে চতুৰ্থটো ঘটনা ইজৰাইলে ঘটালে অৰ্থাৎ 4টা দিনত 4ৰ্থখন স্কুলত ইজৰাইলৰ আক্ৰমণ চলিল 4টা দিনত 4ৰ্থখন স্কুল আৰু এই স্কুলবোৰ এই বিদ্যালয়সমূহ অধিকাংশ বিদ্যালয় আশ্ৰয় শিবিৰ তাত এতিয়া বিদ্যালয়ত পাঠদান চলি থকা নাই তাত আশ্ৰয় শিবিৰ গঢ়ি দিয়া হৈছে কোনোমতে তাত বহু পৰিয়াল একেলগে কোনোমতে তেওঁলোকে থিতাপি লৈ আছে কিয়নো ঘৰ পৰিবলৈ বুলিবলৈ তেওঁলোকৰ একোৱেই নাই ঘৰখনলৈ উভতি যাব পৰাও তেওঁলোকৰ অৱস্থা নাই ঘৰ হয়তো ক'ৰবাত মাটিৰ সৈতে মিলি গৈছে ক'ৰবাত হয়তো ঘৰটো এনেকৈ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে যে তাত তেওঁলোকে মূৰটো সোমাই থাকিব নোৱাৰে এই ঘৰবোৰ বনাই তুলিবলৈ আৰু বহু বছৰ প্ৰয়োজন হ'ব পুনৰবাৰ যদি আমি এই মুহূৰ্তত যুদ্ধ বন্ধ হৈ যদি আকৌ পুনৰ নিৰ্মাণৰ কামো আৰম্ভ হয় গাজা চহৰখন গাজাৰ গোটেই পৰিৱেশ ৰাফা বা এই গোটেই খান ইউনিছ এই চহৰবোৰ গাজাৰ সেইবোৰ আকৌ পূৰ্বৰ পৰ্যায় পাবলৈকে বহু বছৰ লাগিব কিন্তু এই মুহূৰ্তত সেই স্কুলবোৰত যিসমূহ স্কুলত আক্ৰমণৰ ঘটনা ঘটিছে তেনেকৈ শিশুৰো তাত মৃত্যু ঘটিছে কিয়নো আশ্ৰয় শিবিৰ বৰ্তমান তাত থিতাপি লৈ আছে সেইবোৰ ঘটনাক লৈ ৰাষ্ট্ৰসংঘই খুব কঠোৰ ভাষাৰে ইজৰাইলক সমালোচনা কৰিছে আমেৰিকায়ো ইজৰাইলক বাৰে বাৰে সকিয়নি দি আহিছে যে এই হামাছক বিচাৰি আক্ৰমণ কৰা হামাছৰ ওপৰত আক্ৰমণ কৰা আমেৰিকাই পূৰ্ণ সমৰ্থন দি কৈছে সমৰ্থন দিবই বুলি কৈ আহিছে কিন্তু এই আক্ৰমণ কৰিবলৈ যাওঁতে সাধাৰণ নাগৰিকৰ নিৰীহ নাগৰিকৰ যাতে কোনো ধৰণৰ ক্ষতি নহয় শিশুৰ মৃত্যু যাতে নঘটে তাৰ বাবে ইজৰাইলক সকিয়নি বা সতৰ্কতা অৱলম্বন কৰি আক্ৰমণ কৰি যাবলৈ ষ্ট্ৰাইক কৰিবলৈকে আমেৰিকায়ো সকিয়নি দি আহিছে কিন্তু জানো সেয়া হৈছে প্ৰকৃতাৰ্থত নিৰীহ লোকে প্ৰাণ প্ৰতিদিনে হেৰুৱাইছে এতিয়ালৈকে প্ৰায় হামাছকো ধৰি যদি লোৱা হয় এতিয়ালৈকে কিন্তু সাধাৰণ নাগৰিকেই অধিক মৃত্যু ঘটিছে প্ৰায় 38,000 লোকৰ মৃত্যু ঘটিছে এয়া জানো এটা সৰু কথা এখন যুদ্ধত আৰু গাজাখন বৰ বিৰাট ডাঙৰ এখন অঞ্চলো নহয় য'ত 38,000 লোকে এই 10টা মাহত তেওঁলোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে কিহৰ বাবে এই যুদ্ধৰ বাবে আৰু ইয়াৰে অধিকাংশই হৈছে শিশু মহিলা কিয়নো তেওঁলোক য'ত থিতাপি লৈ আছে কেতিয়াবা তেওঁলোকৰ ওপৰত আহি সেই আকাশমাৰ্গৰ পৰা আহি তেওঁলোকৰ ওপৰত আক্ৰমণ হৈছে বোমা বাৰুদৰ গুলী বাৰুদৰ ধোঁৱা চাৰিওফালে শব্দৰ কোলাহল চাৰিওফালে এনেকুৱা এটা ভয়ানক পৰিৱেশ আৰু এতিয়া আজিৰ তাৰিখত এই যিটো খালী কৰক চহৰ বুলি গাজা এৰি দিয়ক গাজাৰ পৰা যাওক দুটামান নিৰ্দিষ্ট আমি শিবিৰ দেখুৱাই দিছোঁ দক্ষিণ পিনে গাজা চহৰ খালী কৰি এই যি লাখ লাখ লোকক আঁতৰি যাবলৈ হাজাৰ হাজাৰ লোকক আঁতৰি যাবলৈ কোৱা হৈছে অৰ্থাৎ ইজৰাইলে কৈছে যে আমি এই ঠাইসমূহত আমি আক্ৰমণ কৰিম আমি হামাছক বিচাৰি আক্ৰমণ কৰিম হামাছৰ যোদ্ধাক বিচাৰি আক্ৰমণ কৰিম আৰু এই হামাছ ফাইটাৰক বিচাৰি আক্ৰমণ কৰোঁতে যাতে সাধাৰণ নাগৰিকৰ অৰ্থাৎ ইজৰাইলে নিজৰ কামখিনি কৰি দিছে যে আমি সতৰ্কতা যাতে পিছত ক'ব পাৰে যে আমি সতৰ্কতা অৱলম্বন কৰিবলৈ কৈছিলোৱে সেইবাবে লিফলেট বিতৰণ কৰি আকাশমাৰ্গেৰে লিফলেট এৰি দি আকৌ এবাৰ সেই গাজা চহৰবাসীক তেওঁলোকক আঁতৰি যাবলৈ কৈছে এতিয়া প্ৰথম কথা চাৰিওফালে গোলা বাৰুদৰ শব্দ ধূলি ধোঁৱা বাৰুদৰ ধোঁৱা
আৰু এনেকুৱা এটা পৰিৱেশত তাত আচলতে স্বাভাৱিক জীৱন যাত্ৰা বুলি ক'বলৈ একোৱেই নাই। তাত শিশু কি বৃদ্ধ সকলোৱে, তাত চিকিৎসাৰ ব্যৱস্থা নাই, এমুঠি কোনোবাই খাব পাইছে কোনোবাই নাই পোৱা, বিশুদ্ধ পানী নাই, অনাময় ব্যৱস্থা নাই, মুঠৰ ওপৰত তাত এটা অকল্পনীয়, তাত এক প্ৰকাৰ নৰসদৃশ এটা পৰিৱেশ হৈ আছে বুলি বিভিন্ন হিউমেনিটেৰিয়ান এজেঞ্চি ইতিমধ্যে কৈছে, UNA ৰাষ্ট্ৰসংঘয়ো বাৰম্বাৰ কৈছে। কিন্তু এই মুহূৰ্তত এই গাজা খালী কৰাৰ বা ইজৰাইলে আকৌ যি আক্ৰমণাত্মক এটা আগ্ৰাসী ৰূপ এটা লৈছে, ইয়াৰ পৰিপ্ৰেক্ষিতত হামাছেও উভতি ধৰি আছে। এই গোটেই প্ৰক্ৰিয়াটোত এই সময়খিনিৰ তাৎপৰ্য এইবাবেই, কিয়নো কাটাৰত আৰু এটা বৈঠক এটা হ'বলৈ গৈ আছে আৰু ইয়াত চিজফায়াৰ হ'বগৈ নেকি, কিয়নো এই যি এক বৈঠক, এই বৈঠকত এইখিনি সন্দিক্ষণত য'ত আচলতে গাজাৰ য'ত আচলতে বৈঠক হ'বলৈ গৈ আছে, যে তাত এটা এটা সমাধান সূত্ৰ এটা ওলাব পাৰে নেকি, কিয়নো ইতিমধ্যে এই যি যুদ্ধ চলি আছে, এই যুদ্ধখনে কোনফালে গতি কৰি আছে অন্ত কেতিয়া তাৰ কোনো উত্তৰেই নাই। ক'ৰবাত নহয় ক'ৰবাত আলোচনাৰ মাধ্যম এটাৰ চেষ্টা কৰি থকা হৈছে, আগতেও আলোচনা হৈছে, কিছু হষ্টেজ এৰি দিয়া হ'ল, কিছু হষ্টেজক ইজৰাইলে বিচাৰি উলিয়াই নিজে উদ্ধাৰ কৰিলে, মুঠৰ ওপৰত চিজ ফায়াৰ কেতিয়া, চিজ ফায়াৰৰ আলোচনা এতিয়ালৈকে কিন্তু তেনেকুৱা কোনো আশাৰ ৰেঙনি দেখা নাই। কাটাৰত পুনৰবাৰ সেই চিজ ফায়াৰ বা যুদ্ধবিৰতিৰ আলোচনাৰ পুনৰবাৰ সেই আলোচনা ৰিজিউম কৰিছে, পুনৰবাৰ সেই আলোচনা হৈছে, আৰু তাৰ মাজত এই যিবোৰ হামাছৰ যি প্ৰতিনিধিয়ে হওক বা ইজৰাইলৰ প্ৰতিনিধিয়ে হওক, ইজৰাইলৰো মোছাদৰ মুৰব্বীগৰাকী গৈছে, ইজিপ্তৰ প্ৰতিনিধি আছে, আমেৰিকাৰ প্ৰতিনিধি গৈছে, এই গোটেইখিনিয়ে সকলো প্ৰতিনিধিয়ে মিলি কাটাৰত এফালে আলোচনা কৰিব, আৰু ঠিক তেনে সময়তে ইজৰাইলে হামাছক বিচাৰি এই যি লিফলেট গাজা চহৰ খালী দিবলৈ যি সতৰ্কতা অৱলম্বন কৰিবলৈ যি সতৰ্কবাণী দিছে, অৰ্থাৎ ইজৰাইলে নিজৰ স্থিতি যে এৰি নিদিয়ে, নিজৰ মজবুত স্থিতিটো আকৌ যে জাহিৰ কৰিছে, এই নিশ্চিত ৰূপত ক'ৰবাত নহয় ক'ৰবাত হষ্টেজ ৰিলিজ অৰ্থাৎ পণবন্দীখিনিক মুকলি কৰি দিয়াৰ কথাই কওক বা এই যুদ্ধৰ অন্ত পৰাৰ কথাই কওক বা চিজ ফায়াৰৰ কথাতেই কওক, ক'ৰবাত নহয় ক'ৰবাত আউল এটা লাগিবই। আনহাতে যদি ইজৰাইলৰ ফালৰ পৰা চোৱা যায়, বিভিন্নজনে যিহেতু তেওঁলোকৰ ঘৰৰ কোনোবা লোকক পণবন্দী হৈ থকা যিবোৰ লোকৰ পৰিয়াল, সেই পৰিয়ালসমূহেও চৰকাৰৰ ওপৰত হেঁচা দিবলৈ আৰম্ভ কৰিছে যে যিমান পাৰে সোনকালে সেই লোকসকলক উভতাই আনক আমাৰ ঠাইলৈকে, পুনৰবাৰ আমাৰ মানুহ উভতাই দিয়ক। কিন্তু ক'ৰবাত সেয়া হৈ উঠা নাই, এতিয়াৰ পৰা 100 লোক এতিয়ালৈকে বহুতৰে মৃত্যু ঘটিছে, বহু পণবন্দীৰ হামাছৰ হাতত থকা অৱস্থাত বা হামাছৰ কব্জাত থকা অৱস্থাত, সেইখিনি লোকক উদ্ধাৰ কেতিয়া কৰা হ'ব, এই সাধাৰণ নিৰীহ লোকৰ প্ৰাণহানি হোৱা যিটো ঘটনা সেয়া কেতিয়া বন্ধ হ'ব, মুঠৰ ওপৰত এটা বিভীষিকাৰ ছবি এখন চাৰিওফালে। আৰু এই যিবোৰ লিফলেট বিতৰণ কৰা হৈছে, আমি আপোনালোকক এই মুহূৰ্তত জনাম যে গাজা চহৰ খালী কৰি দিবলৈ কোৱা হৈছে, কিয়নো এই এতিয়া ডেঞ্জাৰাছ কম্বেট জ'ন এটা, মানে এটা বিপদজনক ভয়ানক তাত সংঘৰ্ষ জ'ন এটা, সংঘৰ্ষজৰ্জৰ জোন এটা বুলি গাজা চহৰক এই মুহূৰ্তত অভিহিত কৰা হৈছে। আৰু ডেজিগনেটেড দুটা শিবিৰ, বিশেষকৈ দেৰ আল বালাহ নামৰ শিবিৰটো আৰু আল জাৱাইদা নামৰ শিবিৰটো, এই শিবিৰটো তাত মানুহসকলক ভিতৰত আঁতৰি যায় তাত থাকিবলৈ। কিন্তু তাত ইমান ডাঙৰ ডাঙৰ শিবিৰ, তাত হাজাৰ হাজাৰ লোক থাকিব কেনেকৈ, এবাৰ কল্পনা কৰি চাওক। মুঠৰ ওপৰত এটা বিভীষিকাৰ চাৰিওফালে পৰিৱেশ, এই গোটেই পৰিস্থিতিটোৰ অন্ত কেতিয়া, কাটাৰৰ পৰা ভাল খবৰ আহিবনে, হয়তো গাজাত থকা সাধাৰণ নাগৰিকে যিসকলে এই মুহূৰ্ততে যুদ্ধখনৰ মাজত তেওঁলোকে নিজৰ আত্মীয়ক হেৰুৱাইছে, নিজৰ ক্ষতি হৈছে, সম্পূৰ্ণ অন্ধকাৰ এটা সন্মুখত দেখিছে, তেওঁলোকে নিশ্চয় এটা আশা কৰিব যে কাটাৰৰ পৰা এটা চিজ ফায়াৰৰ এটা এই যুদ্ধৰ অন্ত পৰাৰ এটা ভাল খবৰ আহক। কিন্তু সেয়াও জানো সম্ভৱ এতিয়া, সেয়াও এটা ডাঙৰ প্ৰশ্ন হৈ ৰৈ গৈছে। আনহাতে স্কুলৰ ওপৰত আক্ৰমণ কৰা ঘটনাক বিভিন্ন দেশে, বিভিন্নজনে, বিভিন্ন হিউমেনিটেৰিয়ান এজেঞ্চিয়ে ইজৰাইলক কঠোৰ ভাষাৰে সমালোচনা কৰিছে, কিন্তু তাৰ মাজত ইজৰাইলো কিন্তু থমকি ৰোৱা নাই, নিজৰ এজেণ্ডা লৈ বা নিজৰ যি তেওঁলোকৰ এইম, তেওঁলোকৰ টাৰ্গেট হামাছক বিচাৰি হামাছক নিঃশেষ কৰা, কিয়নো হামাছে এবাৰ যদি হামাছে আঁতৰি গৈছে আকৌ মূৰ দাঙি উঠিছে, এইখিনিৰ বিৰুদ্ধে ইজৰাইলে যুঁজ দি গৈ আছে আৰু হামাছেও তেওঁলোকেও শীৰ্ণত হোৱা নাই, নিজৰ স্থিতিত অটল থাকি ইজৰাইলৰ বিৰুদ্ধে যুঁজখন যুঁজি গৈ আছে। ইয়াৰ মাজতে সেই ডাঙৰ প্ৰশ্নবোধক এটা ওলমি ৰৈছে যে এই যুদ্ধৰ অন্ত কেতিয়া পৰিব। নমস্কাৰ।